বন্ধুসকল, আপুনি যদি স্পেচিয়েল টেটৰ প্ৰাৰ্থী হয় আৰু এতিয়ালৈকে এডমিট কাৰ্ড ডাউনলোড কৰিব পৰা নাই, তেতিয়াহ'লে এই ভিডিঅ'টি চাওক কেনেকুৱা ধৰণেৰে এডমিট ডাউনলোড কৰিব পাৰি। মই ইয়াত বিতংকৈ কৈছোঁ। প্ৰথমতে আপুনি আপোনাৰ স্মাৰ্টফোনৰ এটা ব্ৰাউজাৰ অ'পেন কৰিব, যিকোনো ব্ৰাউজাৰ। মই ইয়াত ক্ৰম ব্ৰাউজাৰ অ'পেন কৰিছোঁ। আপোনাৰ মোবাইলত যিটো ব্ৰাউজাৰ আছে তাকে অ'পেন কৰিব। অ'পেন কৰাৰ পিছত চাৰ্চ বক্সত লিখিব স্পেচিয়েল টেট এডমিট কাৰ্ড ডাউনলোড বা স্পেচিয়েল টেট এডমিট ডাউনলোড বুলি মাৰাৰ লগে লগে এনেকুৱা ৱেবছাইটবিলাক আহিব। গতিকে আপুনি স্ক্ৰলিং কৰি তলত যাব। তলত গৈ সমগ্ৰ শিক্ষাৰ অফিচিয়েল ৱেবছাইট যিটো আছে, এই ৱেবছাইটটো মানে ssa.assam.gov.in যিটো ৱেবছাইট আছে তাত ক্লিক কৰিব। এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব য'ত লিখা থাকিব ক্লিক হিয়াৰ টু এপ্লাই অনলাইন। তাত আপুনি ক্লিক কৰি দিব। ইয়াত ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ এটা মেছেজ আহিব, অ'কে কৰি দিব। অ'কে কৰি দিয়াৰ লগে লগে আপোনালোকৰ যিটো মেইন ইণ্টাৰফেচ হয় সেইটো আহি যাব। ইয়াত আপোনালোকে ইউনিক আইডি দিব লাগিব আৰু তলত দিব লাগিব পাছৱৰ্ড। আৰু মনত ৰাখিব যে পাছৱৰ্ডটো আপোনালোকে আগত যেনেকুৱা ধৰণেৰে দিছিলে তেনেকৈ দিব। যদি কেপিটেলত আছিলে কেপিটেলত দিব, যদি স্মল লেটাৰত আছিলে স্মল লেটাৰত দিব আৰু লগইনত ক্লিক কৰিব। তথাপি যদি নহয় তেতিয়াহ'লে ইয়াত ফৰগেট পাছৱৰ্ড বুলি এটা অপশ্যন আছে। ফৰগেট পাছৱৰ্ডত ক্লিক কৰিব। ফৰগেট পাছৱৰ্ডত ক্লিক কৰাৰ পিছত ওপৰত ইউনিক আইডি দিব আৰু তলত মোবাইল নম্বৰ, যিটো মোবাইল নম্বৰ আপুনি স্পেচিয়েল টেটৰ এপ্লাই কৰাৰ সময়ত দিছিলে, আৰু ইয়াত ৰিট্ৰাইভ পাছৱৰ্ডত ক্লিক কৰিব। এইখিনি কৰাৰ পিছত আপোনালোকৰ মোবাইলত এই পাছৱৰ্ডটো গুচি যাব। পাছৱৰ্ড যোৱাৰ পিছত আকৌ ৱেবছাইটটো বেক কৰিব। বেক কৰাৰ পিছত ক্লিক হিয়াৰ টু এপ্লাই অনলাইন আকৌ কৰিব আৰু ইয়াত অ'কে কৰিব আৰু আকৌ ইয়াত আপোনালোকৰ ইউনিক আইডি আৰু পাছৱৰ্ড দিব। তাৰপিছত লগইন কৰিব। লগইন কৰাৰ লগে লগে এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব য'ত লিখা থাকিব ৰিভাইজ এডমিট কাৰ্ড। তাত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ওপৰত চাৰ্কলটোত যিটো বাটন আছে বাটনত ক্লিক কৰি PDF চিলেক্ট কৰিব। চিলেক্ট কৰাৰ পিছত নেক্সট যিটো চাৰ্কল আছে PDF বুলি লিখা তাত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনাৰ ছেভৰ অপশ্যন আহিব আৰু ৰাইট ছাইডৰ একেবাৰে তলত ছেভৰ অপশ্যন পাব, তাত ক্লিক কৰি দিব। আপোনাৰ এডমিট ডাউনলোড হৈ যাব। আৰু এই এডমিট আপুনি কোনোবা কম্পিউটাৰ দোকানত গৈ প্ৰিণ্ট কৰাই ল'ব।